नमस्कार केपी चेनेल स्वागत और आरम्भ करतुन भिडिओ आज भिडिओ ऐतिहासिक विजनेस दुर्गा पूजा देखने गई आसो तो बोलो भिडिओ आपनार हाते आरम्भ करो विजनेस पूजा प्रतिमा सिलेक्शन जो कर यार ऊपर विजनेस प्रतिमा मैं नेदेखिल मैं जिमानक चालू सबतके मैं धुनिया लगे प्रतिमा और ये एक नम्बर है ना भाई एकदम मैं आसो बर्तमान विजनेस और विजनेस मानव आज अष्टमी पूजा और एक दिन आज माटो पूजा लेकिन सौक ना मानू सौक इफाले इफाले तमाम मानु आसने मानु सौक विजनेस आज विजनेस पूजा आज आई लकडाउन प्रभाव मानु जी घर पर ना मेला पंकज नीलकंठ पंकज बहुत धुनिया और मोर भाटी है आपलोलोके जिबिलाके चाई आछे तो चेनेल तो सब्सक्राइब लाइक कमेंट शेयर करिबो नापाहरिबो कारण मोर भिडिओ साधारण नकम किन्तु एतु भिडिओ निश्चय करिबो पंकज भिडिओ लाग साबो मोर लिंक तो ए पंकजर भिडिओ कलेज दा आपना बहुत धन्यवाद इखिनि करा कारणे आरो मोर लिंक तो मोर लिसन पाइ थाकिबो आरो एतु साक राक्षसर एतु बिजनी बिगे आकर्षण इबार असल गए देखे मंगल लाइन बर्तमान लाइन गल और सकना राक्षस मूर्ति तो जिलिकी आसे ओहो मजा पा इते मैं देखे इतने विशेष आकर्षण बिजनी लाइन गई से मानुर लाइन बृह डांगर राक्षस मूर्ति पेन्डल कमेटी और ये आज विवेकानंद बृह मूर्ति बढ़िया धुनिया और भर एबार प्रवेश कर मानु बंधु लग पासे भाईटी लग ये सब बंधुवी आसे यारे भाईटी हेपी दुर्गा पूजा हेपी दुर्गा पूजा हेपी दुर्गा पूजा एकदम फाइन और बढ़िया हृदय सार्विसमेन तो इतना कर्म करेर पूजा मंडप आने से पूजा उपभोग करें कृतज्ञ धन्यवाद जानलो धन्यवाद भाईटिक बहुत बहुत धन्यवाद भाईटिक भाई लगे थैंक यू फॉर आहार जम कारण बहुत उपभोग कर कमना थैंक यू तो ये उद्यापन कर और भर मैं प्रवेश कर भर देखे आसो यार आकर्षण सब आम आम यू आकर्षण कि यू सब मेजिक सब मेजिक धुनिया बना से दिजनेस पार्फेक्ट बना से एकदम बढ़िया बना दादा यार बिजनेस विशेष आकर्षण ये मानु तमाम आसे सर ये मानु बहुत बहि आसे सर बिजनेस पूजा सब दशमी नक दशमी कर कारण आज सरक बना दशमी इते धुनिया जास्ट खाली चुनाव बना से और यू बना से दशमी करें और ये दान दक्षिणा दी से ये धुनिया एकदम यू चाह लगे जी पेन्डल आए चाह लगिले आसे विद्यापीठ उच्चतर माध्यमिक विद्यालय इफे और एक धुनिया विवेकानंदर प्रतिमूर्ति आए सौ ये कि धुनिया प्रतिमूर्ति मैं एक सिनेमेटिक देखे आसो आप
নেক্সট এটা আকর্ষণ দেখাব হাতি পঙ্কজে গুণ পঙ্কজ কোন দেখাব হাতি এবার গমে না পাবো গমে না পানা কই আছো আপনাদের দেখাই আছো আপনাদের সাসপেন্স সাসপেন্স এবার আহি আছো বিজনি মিলন সংঘ কি আছে ভাইটি মিলন সংঘ ন ধুনিয়া প্যান্ডেল বনাইছে এটা এই সাক প্যান্ডেল তো ধুনিয়া প্যান্ডেল এটা বনাইছে ওহো মজা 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 প্যান্ডেল এটা বনাইছে দেই এই সাক মানুহ তামাম আহিছে ইয়াতো এই সাক বিজনি মিলন সংঘ ধুনিয়া মূর্তিটো ধুনিয়া বনাইছে আৰু লগতে এটা স্টেচু বনাইছে ইয়াতে জনতা ক্লাব বিজনি এইটো জনতা ক্লাব আৰু এইফালে কমিটির মানুহ আছে এইটো মঙ্গস আছে আৰু আৰু ওপৰত গৈ দেখুৱাই আছো মূর্তিটো আৰু ধুনীয়া এইটো সাজিছে এইটো সব মাৰ পাথৰ আৰু এইটোতো মূর্তিটো চাওক কি ধুনীয়া বনাইছে এইফালে মানুহ আছে এইফালে ধুনীয়া বনাইছে মন্দিৰ মেইন বিশেষকৈ এইটো মন্দিৰ আছে এইটো মন্দিৰটো খুব ধুনীয়া বনাইছে এইটো আৰু এইফালে আছে এই কমিটিৰ মানুহ দাদা নমস্কাৰ এইটো বিজনি জোনদা ক্লাব আৰু এইফালে দেখাই আছোঁ এইফালে আপোনালোকে চিনেমেটিক শ্বট এইটো চাওক ধুনীয়া এইটো মন্দিৰটো সবতকৈ এইটো ডাঙৰ কথা হ'ল মাৰ্বলৰ সজা আৰু এইফালে দাদা এজন আছে খুব ধুনীয়া আৰু এইফালে কমিটিৰ মানুহ আছে ধুনীয়া ঘসপাৰা বিজনি ঘসপাৰা যিটো আছে ধুনীয়াবিলাক লাইটিং চিষ্টেম কৰিছে আৰু ইয়াতে এটা সৰুকৈ বনাইছে ঘসপাৰা কিন্তু আমাৰ ইয়াৰ লক্ষ্য স্থান ইয়াত নহয় আৰু আগত ইয়াতে ভাইটি এইফালে বাইক চলাই আছে পিছফালে দেখিছোঁ চোলা সজি গাত দিছে এইফালে ভাইটি তামাম এয়া ঘসপাৰাৰ দুৰ্গা পূজা এইফালে মানুহ আছে আৰু এইফালে কমিটি অস্থায়ীভাৱে সাংস্কৃতিক অনুষ্ঠানৰ কাৰণে মানিছে কিন্তু বাতিল হৈছে যিহেতু কভিডৰ কাৰণে তো নহ'ল এইবাৰ এইফালে মানুহ আছে চাওক ঘসপাৰাৰ এইটো দুৰ্গা ধুনীয়াকৈ বনাইছে এইটো পেণ্ডেল চাওক এইটো এইটো দাদা এইটো কি বনাইছে এইটো এইবিলাক গছ তো গছ পৰিছিল ইয়াতে আৰু গছ পৰাৰ এইটো ধুনীয়াকৈ আৰ্ট কৰিছে এইটো চাওক ধুনীয়া বিজনীৰ বিশেষ আকৰ্ষণ এইটো আৰু এইফালে প্ৰৱেশ কৰি ভিতৰত দেখুৱাই আছোঁ কেনেকুৱা আৰু লগতে এইটো চাওক না বেৰবিলাক কি ধুনীয়াকৈ বনাইছে আৰু এইফালে আৰ্ট কৰিছে এইফালে চাওক এই ধুনীয়া বনাইছে দেই ওহো খুব কাৰিকৰী খুব ধুনীয়া এইবিলাক বেৰত ধুনীয়াকৈ ছবি আঁকিছে আৰু এইফালে দেৱী দৰ্শন কৰিব পাৰিব চাওক আৰু ধুনীয়া একদম পৰম্পৰা সাজত নমস্কাৰ এইফালে শুভেচ্ছা জনাইছে আৰু খুব ধুনীয়া এইটো বেংগলী আৰ্হিত বনাইছে এইটো দুৰ্গা পূজা এইটো দাদা এইটো কি বনাইছে এইটো আৰ্হিটো আদিবাসী ন এইটো আদিবাসী তাৰমানে আগৰ যুগতে যে পূজা হ'ল আগৰ যুগতে যে মানুহ কেনেকুৱা মানে সাজ পোছাক কৰি থাকে আৰু আগৰ দিনৰ মানুহৰ কেনেকৈ ঘৰত ৰান্ধি থাকে চাপৰা ঘৰ থাকে আৰু মানুহৰ লাখৰি কাটি খৰি বনাই আৰু চোলা জ্বলাই ৰান্ধি থাকে আৰু কিবা আগৰ দিনতো মোবাইল নাছিল ফোন আছিল লেণ্ড ফোন আছিল লেণ্ড ফোন কথা বাৰ্তা মানে এইটো মানে আগৰ নিচিনা একদম বনাইছে ন মানে বস্তিত নিচিনা যেনেকৈ থাকে তেনেকৈ আমাৰ মা দুৰ্গাও তেনেকৈ তেনেকৈ ন খুব ভাল লাগিছে বাইদেউ আৰু বাইদেউক আমি দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ আৰু বাইদেউৰ আগন্তুক ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ লগতে মই ইয়াৰ বেৰবিলাক দেখুৱাইছোঁ আৰু ওপৰত আটক ধুনীয়া সজাইছে চাওক কি ধুনীয়া এইটো বাইদেউৰ কথাখিনিৰ কাৰণে শুনাইছোঁ আৰু আগফালে মই দেখুৱাই আছোঁ এইফালে সেৱা লৈছে আৰু মই আগতে এনেকৈ দেখুৱাই আছোঁ এক্সিট কেনেকৈ এক্সিট কৰে এইফালে বাইদেউ কেনেকুৱা ভালনে ভালে ন আৰু এইফালে এক্সিট কৰি দেখুৱাই আছোঁ আৰু এইফালে বেৰত কিছুমান এইবিলাক চাওক কেনেকৈ কিনিছে মা মা ঘৰখনৰ হওক দেউতা ঘৰখনৰ হাঁহক এই ধুনীয়াকৈ এইবিলাক কৈছে মেছেজ দিছে এইবিলাক নেতাজী আৰু এইটো আছে বিজনী নেতাজী সংঘৰ তৰফৰ পৰা ভাইটি খুলিছোঁ কেনেকুৱা মজা ভাল লাগে মজা না
মজা লাগিছে আৰু এইবিলাক বেগ চাওক না বিজনী পূজা অন্যতম এইটো মই বিজনীত কিন্তু এইটো সবতকৈ ভাল লাগিল দেই বাকীবিলাক ঘূৰি আছো আৰু আৰু এটা আছে গীটাৰ আৰু এইটো হ'ল আই লাভ বিজনী ধুনীয়াকৈ বনাইছে এইটো এইটো চাওক আই লাভ বিজনী আৰু বিজনী নেতাজী সংঘৰ আৰু এইফালে ভাইটিসকল আছে এইবিলাকে বনাইছে আৰু খুব ধুনীয়া বনাইছে এইটো এইফালে ভাইটিয়ে হেল্ল' কৈছে ভাইটি দুর্গা পূজা শুভেচ্ছা জানালো এইবার দুর্গা পূজা চলি আছে আর চলি আছে ভাইটি ফলে ভলন্টিয়ার আছে ভাইটি লাজ কৰিছে ভাইটি এই আর আগর এটা আছে আর ইফালে মই দেখুৱাই আছো দুর্গা পূজার এই দাদাক লগ পালো দাদা এইবিল হাড়ি বনাইছে না কি হেরে বনাইছে এইবিল এইবিল কি বনাইছে ধাড়ি দিয়ে বনাইছে ন খরচ কিমান মান হয়েছে এই ধাড়ির খরচ হয়েছে না বহুত কিন্তু বহুত বহুত ধন্যবাদ দাদা বিজনী পূজা এবার প্রথম উপভোগ করছো খুব ভাল লাগিছে দাদা ধন্যবাদ আর দেখো আছো এইফালে এইফালে আর একটা আছে বনাইছে আপনাদের সাইড একটা গাঁর পরিবেশ কৃষকর একটা পরিবেশ আর এইটু সব ধুনিয়া বনাইছে বিজনী বিজনী এইবার পূজাত বহুত ধুনিয়া বনাইছে আর এইফালে মজা এটু এইটু সব কেটেলি ইয়াত চাহ গরম করে থাকা নিচিনা একদম বনাইছে আর্হি আর ভিতরটো মই দেখুৱাই আছো লাইট দিছে লাইটরে নিগা সাজাইছে বলে মাটির বাসন আছে এইবিলাক আর প্যান্ডেলটো খুব ধুনিয়া এইবিলাক কুলা বলি কয় আমার ইয়াত আপনাদের কি কয় নাজানো এই ধুনিয়া প্যান্ডেল এটা খুব ধুনিয়া প্যান্ডেল বনাইছে আর ভিতর গই মই ইয়ার দুর্গা প্রতিমাটো দেখুৱাই আছো কোনফালে আর সব এই রিক্সা এখন রিক্সা ধুনিয়া বনাইছে কলা এখন ধুনিয়া রিক্সা আছে ইয়াতে আর এইবিল চকা চকা চাক এইবিল সাইকেলের চকারে কালারিং লাইট দিয়ে কি ধুনিয়াকে বনাইছে এই ধুনিয়া বনাইছে এই খুব ভালকে বনাইছে আর ইফালে সাইকেল লাইটিং দি বনাইছে এই চাক এই গাখীর বেপারীর নিচিনা এই মানে সন্মান জানাই এই বনাইছে এই আৰু ইফালে দুর্গা প্রতিমাটো প্রতিমা প্রায় একে দেখিব খুব ধুনিয়া এই দুর্গা প্যান্ডেলটো কিন্তু ইয়ার কারিকরিটো খুব ধুনিয়া বনাইছে এই প্যান্ডেলটো খুব ধুনিয়া বনাইছে ঠিক আছে আগলৈ গৈ আছো চাই থাকক তাৰ আগতে চাওক এটা মহৰ চকা বা গৰু গাড়ী চকা এইটো এইটো ইফালে আছে ধুনীয়া এইটো বনাইছে এইটো চাওক ইফালে মই ভালকৈ দেখা দিছোঁ আৰু একবাৰ আৰু এইফালে আছে গৰু এইফালে গৰু মানে গৰু গাড়ী চকা যেনেকৈ বনাইছে মানুহজনে হিচাপ চাওক এনে সাধাৰণতে আমাৰ আজিৰ পৰা 10-15 বছৰ বা 20 বছৰ আগতে যিবিলাক আছিলে এইবিলাক গাঁৱলীয়া পৰিৱেশত আছিলে খুব ধুনীয়াকৈ আৰু ফটো উঠাৰ কাৰণে ৰেডি একদম এইফালে তো আগলৈ গৈ আছো দেখুৱাই আছো আৰু ইফালে আছে পূজা কমিটিৰ মানুহ আৰু এইটো হ'ল দুৰ্গা পূজা কি আছিলে এইটো শিৱশংকৰ কলনী শিৱশংকৰ কি আছিলে এইটো শিৱশংকৰ কলনী ন শিৱশংকৰ কলনী আহি পালোঁ বিজনীৰ আন এটা আকৰ্ষণ এয়া চাওক গীটাৰ অঁ এইটো জুবিন দাক আনিলে ভাল আছিল না জুবিন দাক এইফালে দাদা আছে সেৱক দা আছে সেৱক দা হেপী দুৰ্গা পূজা হেপী দুৰ্গা পূজা হেপী দুৰ্গা পূজা আৰু এইফালে কি ধুনীয়া বনাইছে অঁ আৰু এইটো চাওক গীটাৰ ধুনীয়াকৈ বনাইছে ইয়াতে উপস্থিত আছে আমাৰ ৰেলৱে এইফালে মোৰ বন্ধু সাংবাদিক ৰিম এয়া ৰিম কিন্তু ভালে বেয়া দুয়োটাতে পাব কিন্তু মোৰ কাৰণে ৰিম বহুত ভাল বহুত হেল্পফুল মানুহ ৰিম আৰু ইফালে আছে ৰিমৰ ল'ৰা বাবু এই এই টিটি হাই কৈ দিয়া হাইৰি কৈ দিয়া এইটো সৰু ল'ৰা মোৰ সৰু ল'ৰা এইটো ডাঙৰটো আৰু এইফালে কি ধুনীয়া বনাইছে এইটো এইটো বিশেষ আকৰ্ষণ সবতকৈ এই পেণ্ডেল যিটো বনাইছে এইটো পেণ্ডেলটো খুব ধুনীয়া এইটো আৰু ভিতৰত গৈ মই ইয়াৰ প্ৰতিমাটো দেখুৱাই আছোঁ ওহো মজা বনাইছে দেই পেণ্ডেলটো আৰু এইফালে ঠাকুৰ আছে আমাৰ পণ্ডিত এইফালে ঠাকুমা আছে ঠাকুমানে আইতা আৰু খুব ধুনীয়া বনাইছে পেণ্ডেলটো খুব মজা বনাইছে দেই মোৰ এইবাৰ মূৰ্তিটো চাওক কি ধুনীয়া বনাইছে এইটো এইটো বিজনী যিটো পূজা আছে প্ৰতিমা চিলেকশ্যন যদি কৰে
ইয়ার উপর বিজনীর প্রতিমা মানে নেদেখিল মানে যানকটা চালু সবতকে মানে ধুনিয়া লাগিছে প্রতিমা এই আর এই এক নম্বর হয় না ভাইটি একদম বড়িয়া একদম পুরো ফুটি উঠিছে একদম একদম ফুটি উঠিছে এনেকা মজা এই মানে আপনার ভাষার বুঝাব নিম এই চাক এই কিহরে মানে ভাইটি এই মূর্তি কিহরে বানাইছে মম নাকি দেখিলে কিন্তু সাধারণতে মমো নিচিনা লাগে কিন্তু ইমান ধুনিয়া বিজনী সবতকে ভাল প্রতিমা বনাইছে একদম মানে কি কম আর ইয়াত নম্বর দি শেষ এশর ভিতর এশ এক দিব পড়ার মানে মূর্তি খুব ধুনিয়া ন এশ ভিতর এশ দিব এশ ভিতর এশ দশ এই সবতকে ধর ক্যামেরাত ইমান ঢলকে ধরব নিলেও কিন্তু এক নম্বর এই ইয়াত গিটার সিতার ঢোল এইবিলাক বনাইছে এইবিলাক লগতে সৰু সৰুকে বনাই দিছে এইবিলাক চাওক এটা সরস্বতীর বাহন এইবিলাক সরস্বতীর বস্তুবিলাক ইনষ্ট্রুমেন্টবিলাক বহুত কিটা নাম আছে মই নামটো ভালকে আপোনালোকক কৈ হেক কৰিব নোৱাৰিম কাৰণ চাৰিওফালে গিটাৰ এনেকে ধুনীয়া মণ্ডপটো সচাই ইয়াত আহি বহুত ভাল লাগিব মানে বহুত আৰু থ্যাংক ইউ নীলগন্ধ পংকজ মই তোমাৰ থ্যাংক ইউ নহয় নাই নাই বহুত আজি থ্যাংক ইউ পূজা কমাৰ দিব পাৰি ইমান ধুনীয়াকৈ বনাইছে নাই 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 আজি যে এই বস্তুখিনি বিজনেছ মাতি আনি একচুয়ালি বিজনী পূজা আর বেশি ভালো লাগে কিন্তু লকডাউনের প্রভাব লকডাউনের মানুষের কালেকশন একদম কমে করা নাই মানুষের ইমান মানে যদি আপনার আর্থিক স্রোত যদি আছে একদম মানে সেই গিয়েছে কমে গেছে এই কারণে আপনার যি বনাইছে ভালে বনাইছে খুব ভাল লাগছে বহুত ভাল বহুত বহুত ভাল বহুত ভাল আৰু কিছুমান যদি আছে মই দেখলে চেষ্টা করি বঙাইগাঁৱত বৰ্তমান হুণ্ডাইত কৰ্মৰত হুণ্ডাইত ফ্ৰী দিব এইবিলাক গাড়ীবিলাক আৰু এইবিলাক চাওক ধুনীয়া এটা মন্দিৰ আছে পুৰণা বাছ ষ্টেণ্ডৰ এইটো মানুহ আছে ইয়াতে